নাগালেণ্ডৰ পৰ্যটন মন্ত্ৰী টেনজন ইম্মা এলঙৰ এটি ভিডিঅ', যিটো ভিডিঅ'ত আচলতে আপোনালোকে দেখিবলৈ পাব, এটা ছ'চিয়েল মিডিয়াত খলকণি তুলিছে এইটো ভিডিঅ'ই। এই যিজন পৰ্যটন মন্ত্ৰী, তেওঁ এটা ফিছাৰীত মাছ ধৰিবলৈ নামি এতিয়া সেই ফিছাৰীৰ পৰা, পুখুৰীটোৰ পৰা তেওঁ উঠিব পৰা নাই। তেওঁক কেনেকৈ আচলতে পুখুৰীটোৰ পৰা উদ্ধাৰ কৰিলে, কেনেকৈ তুলি মেলি পাৰলৈ আনিলে, আপোনালোকে এই ভিডিঅ'টো চাওকচোন। আপোনালোকে চাই সঁচাকৈ ভাল লাগিব। এই মন্ত্ৰীজন সঁচাকৈ কিন্তু বহুত সহজ হ'ল। তেওঁ কথা বতৰাবিলাক বহুত মানে আচলতে ভাল ভাল ধৰণে আচলতে মানুহৰ আচলতে কথাবিলাকত তেওঁক ভাল লাগে আচলতে, যিধৰণে কথা পাতে তেওঁ কথা কয়। গতিকে চাওকচোন কেনেকৈ তেওঁ পুখুৰীটোৰ পৰা উদ্ধাৰ কৰিলে আচলতে। मैं सोचे पानी में तो भरा नहीं होगा। ओ भाई, एक दिन ये लाया बोलो, ये तो ऋषि पानी वाले तो बोले तो बोला वो ये तो फ्री जाएगा। नहीं ना, फिर खाना खा फ्री जाएगा। ऐसे क्यों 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 प्रॉब्लम है? प्रॉब्लम है ना, तो कुछ क्या मेरा कुर्सी कहाँ है? ओए, छे, छे आलू। ना बस जो जंग था बस यार, सुना है? हाँ। ये ना? How was it? It was wonderful. The biggest fish. This is the first time, na? After long, long time. After long time. That's fun for me, guys, eh? Follow. Now, I'm going to go to the hospital.